আজি উত্তৰ অভয়াপুৰী যুৱ কংগ্ৰেছৰ সভাপতি ৰমেশ উদ্দিনে কুকিলা মাছপাৰাৰ পৰা কলগাছিয়ালৈ যোৱা ৰাস্তাটি নিজৰ গাঁঠিৰ ধন ভাঙি মেৰামতি কৰে। এই পথছোৱা অলপ বৰষুণ আহিলে মানুহে খোজকাঢ়ি যাব নোৱাৰা অৱস্থাৰ সৃষ্টি হয়। যুৱ নেতা ৰমেশ উদ্দিনৰ এনে কৰ্মক স্থানীয় ৰাইজে ধন্যবাদ জনাইছে। কলগাছিয়াৰ পৰা মুজাম্মেল হুছেইনৰ ৰিপৰ্ট, নিউজ 9 অসম। মাছপাৰাৰ পৰা কলগাছিয়া সংযোগী যিখিনি ৰাস্তা, সেইখিনি ৰাস্তাত অলপ বৰ্ষণ পৰিলেই সাধাৰণতে আমি খোজকাঢ়িও যাব নোৱাৰোঁ। বাইক চাইক লৈ বা আন যিখিনি বাহন আছে সেইখিনি লৈ আমি যাব নোৱাৰোঁ। যাৰ বাবে আমাৰ সমষ্টি যুৱ কংগ্ৰেছৰ নেতৃত্বত ইয়াতে আমি আজি চেণ্ড গ্ৰেভেল পেলাই দিলোঁ। এনেকৈ আমাৰ গোটেই সমষ্টিখনত য'ত য'ত তেনেকুৱা অসুবিধা হৈ আছে, আমি আমাৰ গাঁঠিৰ সমষ্টি যুৱ কংগ্ৰেছৰ সভাপতিৰ গাঁঠিৰ জনেৰে এইবিলাক সামাজিক কাম কাজ কৰি আছোঁ। সভাপতিজনৰ নাম ৰমেশ উদ্দিন, উত্তৰ অভয়াপুৰী সমষ্টি যুৱ কংগ্ৰেছ। আজি ইয়াতে চেণ্ড গ্ৰেভেল দিছোঁ আৰু নয়াপাৰাত চেণ্ড গ্ৰেভেল দিছোঁ, আৰু যোৱা কেইদিনমান আগতে বালাৰচৰত এখন বাঁহৰ হাতু বনাই দিয়া হৈছে। এনেকৈ আমি গোটেই সমষ্টিখনত মুঠতে কৰি আছোঁ। দেখাতে উত্তৰ অভয়াপুৰী সমষ্টি মেক্সিমাম সমষ্টি পঞ্চায়তৰ এনেকুৱা হয় আপোনালোকৰ স্থানীয় বিধায়কৰ এয়া স্থানীয় বিধায়কে তেওঁলোকে চৰকাৰী ধনেৰে কি কৰি আছে আমি নাজানো, কিন্তু আমাৰ পঞ্চায়ত প্ৰতিনিধিসকলো আছে, তেওঁলোকেও চৰকাৰী ধন খৰচ কৰি আছে। আমি ভাবোঁ যে গোটেইখিনি প্ৰতিনিধিয়ে যদি মনোযোগেৰে কাম কাজখিনি কৰে, নিশ্চয় এই সমস্যাখিনি সোনকালে সমাধান হ'ব।